ইন্দ্রাণী দত্ত গগৈ, অধ্যক্ষা প্রাগজ্যোতিষ বি এড কলেজ পচৰীয়া, কামৰূপ, অসম। আপোনালোক সকলোকে আজির এই অনুষ্ঠানলৈ স্বাগতম জানাইছো। মই আজি আপোনালোকৰ লগত আলোচনা কৰিবলগীয়া পাঠটো বা বিষয়টো হৈছে আগতীয়া বাল্যকালৰ শিক্ষাত শিক্ষণ শিকন সঁজুলি। এই মূল পাঠটোলৈ যোৱাৰ আগতে মই আপোনালোকৰ আগত দাঙি ধৰিব খুজিছো এই পাঠটি আপোনালোকৰ পাঠ্যপুথিত সন্নিৱিষ্ট কৰা মূল উদ্দেশ্যসমূহনো কি কি। এই পাঠটি আপোনালোকৰ পাঠত সন্নিৱিষ্ট কৰা মূল উদ্দেশ্যসমূহ হৈছে, এই পাঠটি পঢ়িলে প্ৰশিক্ষাৰ্থীসকলে বা শিক্ষাৰ্থীসকলে শিক্ষণ শিকন সঁজুলিৰ সংজ্ঞাৰ বিষয়ে জানিব পাৰিব, কোনবিলাক সঁজুলিকনো শিক্ষণ শিকন সঁজুলি বুলি কোৱা হয়, আগতীয়া বাল্যকালৰ শিক্ষাত শিক্ষণ শিকন সঁজুলিৰ গুৰুত্বৰ ব্যৱহাৰৰ গুৰুত্বৰ বিষয়ে বুজোৱাটো এই পাঠটিৰ আন এটি উদ্দেশ্য, যে এই আগতীয়া বাল্যকালৰ স্তৰত শিক্ষণ শিকন সঁজুলি প্ৰকৃততে ব্যৱহাৰ কৰিব লাগেনে, এইসমূহে শিক্ষকজনক বা ছাত্ৰ ছাত্ৰীসকলক কেনেদৰে সহায় কৰে, সেই বুজোৱাটো এই পাঠটিৰ আন এটি উদ্দেশ্য। আগতীয়া বাল্যকালৰ শিক্ষাত ব্যৱহৃত শিক্ষণ শিকন সঁজুলিৰ বিষয়ে গঠনমূলক চিন্তাধাৰাৰ উৎকৰ্ষ সাধন কৰা। আগতীয়া বাল্যকালৰ শিক্ষাত শিক্ষণ শিকন সঁজুলিসমূহে যে ছাত্ৰ ছাত্ৰী বা শিশুসকলৰ লগতে শিক্ষকসকলকো প্ৰকৃতাৰ্থতে বহুতোখিনি সহায় কৰে বা তেওঁলোকক উৎসাহিত কৰে, সেই বিষয়ে গঠনমূলক চিন্তাধাৰাৰ উৎকৰ্ষ সাধন কৰাটো এই পাঠটিৰ আন এটি উদ্দেশ্য। আগতীয়া বাল্যকালৰ শিক্ষাত ব্যৱহৃত বিভিন্ন প্ৰকাৰৰ শিক্ষণ শিকন সঁজুলিসমূহৰ ন্যায়সন্মতভাৱে ব্যৱহাৰ কৰিবলৈ সক্ষম কৰোৱা, সকলো ধৰণৰ শিক্ষণ শিকন সঁজুলি সকলো পৰিৱেশত বা সকলো বিষয় শিকাওঁতে একেধৰণেৰে ব্যৱহাৰ কৰা নহয়, গতিকে পাঠ ভেদে, পৰিৱেশ ভেদে বা ছাত্ৰ ছাত্ৰী বা শিশুৰ সংখ্যাৰ ভেদে ন্যায়সন্মতভাৱে শিক্ষণ শিক্ষণ সঁজুলিসমূহ ব্যৱহাৰ কৰিবলৈ ছাত্ৰ ছাত্ৰী বা শিক্ষকক উৎসাহিত কৰোৱাটোৱে হৈছে এই পাঠটোৰ আন এটি উদ্দেশ্য। এই পাঠৰ আন এটি উদ্দেশ্য হৈছে যে বিভিন্ন ধৰণৰ কম মূল্যৰ শিক্ষণ শিকন সঁজুলিসমূহ নিজে তৈয়াৰ কৰি ল'ব পৰাকৈ প্ৰশিক্ষণ দিয়া, সকলো ধৰণৰ শিক্ষণ শিকন সঁজুলি বজাৰত যে বহুত দাম দি কিনিব লাগিব এনে কথা নহয়, আমি কিছুমান শিক্ষণ শিকন সঁজুলি নিজে আমাৰ চাৰিওফালৰ পৰিৱেশৰ পৰা যুগুতাই ল'ব পাৰোঁ বা খুব কম পইচা খৰচ কৰি তৈয়াৰ কৰি ল'ব পাৰোঁ, সেয়েহে এনেধৰণৰ কম মূল্যৰ শিক্ষণ শিকন সঁজুলিসমূহ কেনেদৰে যুগুতাব লাগিব, কেনেদৰে তৈয়াৰ কৰিব বা প্ৰস্তুত কৰিব লাগিব তাৰ বিষয়ে প্ৰশিক্ষণ দিয়াটো এই পাঠটিৰ আন এটি উদ্দেশ্য। এতিয়া মূল পাঠটি আৰম্ভণিতে মই ক'ব খুজিছো যে কোনখিনি শিশুকনো এই আগতীয়া বাল্যকালৰ শিক্ষাৰ লগত সাঙুৰি লোৱা হৈছে। সাধাৰণতে জন্মৰ তিনি বছৰ বয়সৰ পৰা আঠ বছৰ বয়সৰ শিশুসকলক এই আগতীয়া বাল্যকালৰ শিক্ষাৰ লগত সাঙুৰি লোৱা হয়। এইটো স্তৰ হৈছে ঘৰৰ পৰা, মাক বাপেকৰ ওচৰৰ পৰা, পৰিয়ালৰ মানুহৰ পৰা, মানুহৰ মাজৰ পৰা, সমাজৰ মাজলৈ ওলাই অহাৰ প্ৰথমটো খোজ, সেয়েহে এই বাহিৰৰ অচিনাকি পৰিৱেশত তেওঁলোকে নিজকে খাপ খুৱাই ল'বলৈ যথেষ্ট অসুবিধা পায়, সাধাৰণতে তেওঁলোকে অকলশৰীয়া অনুভৱ কৰে। এই অকলশৰীয়া অনুভৱ কৰা শিশুসকলক শিক্ষণ শিকন প্ৰক্ৰিয়াৰ প্ৰতি আগ্ৰহান্বিত কৰিবৰ কাৰণে এটা সুন্দৰ আকৰ্ষণীয় পৰিৱেশৰ খুবেই প্ৰয়োজন। শিক্ষণ শিকন সঁজুলিয়ে এটি আকৰ্ষণীয় বা মনোগ্ৰাহী পৰিৱেশ সৃষ্টিত শিক্ষকৰ লগতে সমাজত এটা সুন্দৰ অৰিহণা যোগায়, গতিকে উচিতভাৱে বা ন্যায়সন্মতভাৱে শিক্ষণ শিকন সঁজুলি ব্যৱহাৰ কৰি আমি এই শিশুসকলক আগ্ৰহী কৰি, শিক্ষাৰ প্ৰতি আগ্ৰহী কৰি, বিদ্যালয়ৰ প্ৰতি আকৰ্ষিত কৰি ভৱিষ্যতৰ দিশত সফলভাৱে আগবাঢ়ি যাবলৈ সহায় কৰিবলৈ এই পাঠটিয়ে আমাক সহায় কৰিব। ধন্যবাদ।